ইতা আসল কথাটো শুনা। আসল কথাটো মানে মই বহুত ভাবছো হা, কালি ৰাতি পুৰা ভাবিলো তোমাৰ এই হাত্যৰ কাৰণে, মানে ঔষধটো বেছি হোৱাৰ কাৰণে একদম নিমিলে হা। মই ক'বলৈ গ'লে আমি এটা মূল কথালৈ আহিব লাগে। মূল কথাটো হ'ল হৰমে যে বিয়া হোৱা নাই সেইটো খাটাং। গতিকে আমি ভোলাই কোৱাৰ নিচিনাকে চুতীয়াক নজনোৱাকে বিয়াৰ যা যোগাৰ কৰি ঘপহকে এদিন বিয়াখন পাতি পেলাব। মাই বৈনাকৰ ঘৰত কিমান দিন থাকে সেইটো মই নাজানো। মই মাৰ কথা কোৱা নাই, মই আমাৰ কথা আমাৰ দুটাৰ কথা কৈছো হে। কেইদিনমান পিছত আমাৰ সংসাৰ পাৰবতো। দিন থাকলি ৰাতি হবই, আহি থাকলি কান্দা নলবই, ঠিক হেনাইকে ভগৱান থাকলি অ দেওবুতে আহিবই ধৰবই। আৰু এই নামতা মানুহ গেলাক মুখ চুখ ফুলে থাকিব হাত দিব। দোকানখন দেখো আমি দৈ দিব পাৰিলো হৈ, তাক আৰু কিয় ভাগ দিব লাগে। ঐ তই এটা বুৰব, ঐ দোকানৰ পাৰ্টনাৰ যিমান বেছি হয় মূলধনো সিমান বেছি হ'ব, আৰু মূলধন যিমানে বেছি হ'ব তোৰ সা সুবিধাও বহুত বেছি হ'ব, আৰু লাভৰ ভাগো তিনি ভাগ হ'ব। আমি দুয়ো যদি দিলো হয় কি হৈছে, কি গুৰু গুৰু কৰা বাহিৰত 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 কি হৈছে নকা কি হয় বাহিৰত উঠে গুৰু গেলে মানুহটো লাইট টাইট জ্বলাই মোৰ দৰ্জাখে নোখোলা, ও গেল কত মানুহটো আই মোৰ হা কি হে কিয় পৰি আছে হেৰি কৰবি নেকি কৰবি কৰবি আহি কৰবি আহিছে পাইছ উঠক হে বাপা ৰে শুনছি না ভাই মোৰ বয়স হবা পাৰে, বয়সৰ লগে লগে দেখ পা বয়া হবা পাৰো, হলিও মই ভূতৰ নিচিনা শুনাই দিয়ক। তুমি ভূত নহয় তাই ভূত, তাই কি তাই ভূত হে তাই মই থাকোতে আপনি কাবাক বেলেগ তাইক দেখা পাইছি নহয় হে দজাখন ওচৰ দজাখন ওচৰ চোৱা দজা এই কিন্তে দজা দেখোন নিজৰ জাগাতে আছে ভূত ক'ত তাতে নাই দেখোন শুনাচোন তুমি কেনেকৰে বন্ধৰ বিপদৰ বন্ধু, আচল বন্ধু মোক কোনো আচল বন্ধু নালাগে। ও আচল নকাল এগিলা আলোচনা পিছতো কৰবি, আগতে দৰ্জাখন মাৰি নাহে কিয়া যা। এই গুৰু আপুনি যোগে আকো নহয় যোগে, এনে আপোনাৰ বয়স হৈছে আমি দেখোন চলি বুলি মুখে দেখা নাই, যাওকচোন যাওক। মইতো তিনিও মুখ দেখা নাই। অ মই নাযাওঁ মই নাযাওঁ, অ মই নাযাওঁ বাপ পাৰে বাপ, ঐ মোৰ কুস্তিত লেখা আছে আকাশী বছৰ তিনিমাহ সাতদিন মই জীয়ে থাকিম, মই কুস্তি মতে যাম, হয় এনেকৈ মই নাযাওঁ সেনেকৈ নাযাওঁ। মায়ে মায়ে
খাওঁ। ইয়ে ফোনটো কিবা কাটি কাটি দি থাকে দেখোন, ইমান ৰাতি হৈছে, আড্ডা মাৰিব পাৰিলে মানে আকোৱে নালাগে ইমানটো। ইফালে মইহে জানছো কেনেকে পেট মোৰ ফিকে ধৰিছে, কেনেকে যাওঁ বাইৰ আকলা আকলি। দেৱদেৱ মহাদেৱ নীলগিৰ বলতধাৰী নত বিষ্ণু হৰংদেৱ মহাদেৱ নমস্তুতে, মহাদেৱ নমস্তুতে, মহাদেৱ নমস্তুতে, তুই মোর বাপ্পা ঐ। গেছি আন পাং দে ঐ, ঐ মোর বাপ্পা ঐ, বাপ্পা ঐ ঐ ঐ চলির পরায় ডেকা হলো, ডেকার পরায় বুড়া হলো, জীবনত এনাই বগা ভুটনি দেখা নাছিল ভাই ফল। ঐ এটা কথা কিন্তু আজি প্রমাণ হয়ে গেল দেই, তহাত দুটার, তহাত দুটার যিন সাহস নাই এটু প্রমাণ হয়ে গেল, তহাত দুটার কলজা আর সেই মেকরির কলজা আকেই আপনার হাতির কলজা দক। আপনি কে থরথরকে কপি আছি? তুমি কপছিল? ঐ মই কপেনীৰ এক্টিং কৰিছিলোঁ ফল, ভূতনীক দেখা পাই তন্ধেদ যেনকে কপ্যা ধৰিছা, মই বোলো মই যদি নকাপো ভূতনীৰ খং উঠি যাব, আৰু খং উঠি গেলি এটা আফলে ফ্লে মাৰিব। ঐ গুৰু জলকে মোক থৈব, মোৰ জানটো আকলাই আছে, তে যা আৰু নকচোন এই ভূতনীটো যদি আৰু আমাৰ হয় দিকি যায়। অ যাব পাৰে, ঐ তই যা, ঐ কৰবা, এ আকলৈ যা, লৈ যা। মইতো এক খোজো লৰচৰ কৰাত নাই ইয়াৰ পেৰে, বৰ মস্ত হয় আই ফল। হয় নাকি? মোৰ ভয় কি কোনটাৰে মই নাযাওঁ, আপোনালোক উত্তৰ ভয় নাই, তই যাই থাক। হত্যাৰি তই কথাটো বুজা নাই কেৱা, আমি তিনিটাই একেলগে আছিলোঁ কাৰণে ভূতনী আকৌ কৰিব নোৱাৰিলা, যদি আকলাই থাকিলো হৈ গব্ৰী বাহিৰ কৰি দিলা হৈ থাকছি থাকছি। তই এটা কাম নকৰে কিয়া, কাৱৈ ইয়াৰ পৰা যাবা না? অঁ ঠিক কৈছা, মই যাব লাগিব হে গুৰু, তে তই যা, জানটো আকলাই আছে, ও জানটো তোমাৰ কি হ'ব, ও জানটো তাইও নাকাতি ধিকা সারে মারে। হে মাই, হে মাই, দরজাখান খোলা আছে, তইনো এই রাতে কুনিয়ে মাই হয় মাই দিয়ার, ইমান দেরিকে ফোনটো কাটি দিয়েছে, কে রিসিভ সিসিভ নকরে? এই জানতু ফোনত নয়া, মই বাইরত আছো, দরজা খোলা। উপায় নাপায় আমি এক থবাইছো, সেই না হেৰি নহয় বাপে আমি যাওঁ নাকি? বন্দোবস্তি মতে আমি তিনিও একেলগে থকা কথা আছিল। বন্দোবস্ত, বন্দোবস্ত মানে মালুমাই বন্দোবস্ত আছে ৰবা, এই বন্দোবস্তৰ কথা ক'ব গেলি তোমাৰ বহুত কথাই ক'ব লাগিব। এটা কাম কৰা হা মালুমাই, আমাৰ তিনৰ বিছনা ব্যৱস্থা কৰা, এ মাটিতে থাকিম দা, মাটিতে কৰা, নালগে নালগে, এতে মাটিত থাকিব নালগে, আমাৰ মাৰ ৰুমৰ বিছনাখন আছে নহয় তাতে কৰি দিম, আহক। জ্বলা জ্বলা, অ ভালা তয়ো আ আ। Oh!
কি করলো হে? মই কি করলো? হ্যাঁ, কিয় এনে করে? মই তো নাই জানো আপনি যে ইমান ভয়াতুর। মুখৰ লগত সহবাস কৰাটো কিমান ভয়ংকৰ কথা, মুখৰ চুপা কি বুজি পাব? হ্যাঁ, আপনার তাতে ভূত হুমে গেল না কি হে দেহাত? আপোনালোকৰে ভালহে মৰাত গিলে হানৰ ৰাতি নুঘুমালেও দিনত বিন্দাছ ঘুমাব পাৰে। ঘুমা ও পিছে আজি দুখন কোনোবা এটা ছোৱালীক লগ ধৰিব যোৱাৰ কথা আছিলে। কেইটা বাজিল নো পেহী? অ পেহী, এই ৰবাচোন নামাতিবাহে, অকণমান শোক দিয়া। হেৰি, মানুহজনীয়ে কিবা কথাত বৰকৈ ভয় খাইছে জানেনে? অ পেহী, ৰব ৰব, মই শৰাই এভাগ দিম বুলি বুট অলপ তিয়াই থৈছো, এতিয়াই আনি দিছো, ৰব। হে নাকাদি, ভূত নহয়, ভূত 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 ভূত। আমি তিনটাৰ কোনি ভালকে শিকই আৰু সি তাৰ ঘৰতে যাব, হয়নে? চবে কৈছি যে চবতকে ভাল মই শিকাইছো, গতিকে ই মোৰ লগত যাব। আজি কালি নারী পুরুষ সমান, এই গাভর তিরতা তো থাকতে তুমি আহুনিয়াক লই যাবা বলি না ভাববা। হ বল জো, থানালে? হয়, আপুনি? মই স্কুললে যাম বুলি ওলাই আহিছো, অকমান মন্দরাক লগ পাবলগীয়া আছে। ঠিক আছে দিয়ক, মোৰ দেৰি হৈছে। মই হেৰি, তেখেত আহিল নেকি? কোন? আহিবলগীয়াজন আহিব, দুই এদিনতে আহিব, মই আহোঁ। যোৱা। নাৰীয়ে মিছা মাতিব নাজানে, ধৰা পৰি যায়, আৰু আমি পুৰুষে মিছা মাতিলে এটা কাম কৰিবচোন, আহোঁতে হৰকান্ত দোকানৰ পৰা অকণমান সৰিয়হ লৈ আহিব। সৰিয়হ কিয়? পেহীয়ে কেনেকে ভূতৰ কথা কৈ আছে দেখা নাই? হ'ব, আনিম দিয়া, সোনকালে আনিব, কিন্তু মোৰ অকলে থাকিব ভয় লাগে। মানুহ মাৰধাৰ কৰিবা হা, এফালে ভূত, এফালে তুমি চলিটোৰ হাত ভাঙি ফেলছ। হাত ভাঙা নাই, আই হাতৰ সাফাল উৰি গৈছে। অন্দা গৈ এতিয়া কি কৰিবা? ফুৰিব লগা কি আছে? মণ্ডলিনী তাক হস্পিটেলত লৈ গৈছে। তুমি কিয় নেকলা? লগত গেলি খৰচ নহব, হাতত আঠ টকা এটা নাই, যাই কি মূৰা পৰি কৈছিলা তুমি? মণ্ডালনী এতিয়া ক'ব, অ' তোহনা দ' টানা টানি কৰি ল'ৰাটোৰ হাতৰ জইন খহি ফেলছ। মই নহয় হা বাপা, আৰে অ কেৰ পাই চলিটোৰ হাতখনত জোৰকে ধৰিছিল জান না? এতিয়া চলিটোৰ বাপাকে যদি কেছ দে, কি বুলি কেছ দিব? পুলিচে কাক ধৰি নিব? সেইগলা হ'ব ৰবা, কেছ দিলেও তোমাৰ শৰ্মাই এটা তেহে দিব, শৰ্মাক মই বুজাব পাৰিম। ও স্যার কোক করেছে আপনি? দেখ বোধক কিছু দেখ, কিছু দেখ, দেখ
হেডছাৰে মাতছি হা মই একবাৰ আহো ৰবা খুব গেলি মাতছিনো আপোনাক আপুনি এলি চলিটো ঘৰ গেলি নাচব দক এই মণ্ডল মামা চিত্তাকে লাগি মাতছি হা তাৰপিছত মই আৰু একো গম নাপাওঁ মোৰ খুচ নহয় গৈছে ৰাতিপুৱা উঠি যে দেখোঁ মই মজাত পৰি আছো লগে লগে তো ৰাতি সেই মুখান মোৰ মনত বছে আৰু মই দেখছোঁ ৰাস্তাত আহি দেখছোঁ এটা থুগা পি ৰাস্তাত ফুল ছিঙি আছে হোৱাই মোৰ ফালে চাই আহিছি দেখছোঁ যে সেই ভূতৰ মুখান আৰু তো মোৰ খুচ নহয় গৈছে মই একো গম নাপাওঁ তাৰপিছত যি গম পাওঁ তোহাৰ বিচ নাচি বহুত ভুল হৈ গল আজিৰ পৰা এইবিলাক নহব মানে এক্সট্ৰা ক্লাছ আজিৰ পৰা বন্ধ ছাৰ আমি এটা কাম কৰোঁ নেকি ল'ৰাটো ওচৰলৈ যোৱা ভাল হ'ব নেকি অ নালাগে নালাগে বুজিছে আমাৰ এওঁ মানে বাপেকৰ ল'ৰাটো সৈতে নলবাৰীৰ পৰা আহি আছে অ মামা কিবা কেছ টেছ দিব নেকি দিব আকৌ কেছ কিয় নিদিব তহঁতৰ নিচিনা নহয় হেৰি চুটি এইবিলাক বাদ দিয়ক হেৰি কৰক আমি ল'ৰাটোৰ ওচৰৰ পৰা অহাটো ভাল হ'ব বলক বলক হয় ময়ো যাম বলা আহি আছোঁ ৰ Borola kai oi borola kai borola kai soali dekhile pasand lagi jay pasand lagi jay biya biya buli boyok dile bhati humor joy ko palot nai borola kai amar borola kai borola kai amar borola kai